মই তাৰমানে এতিয়া আছোহি হেৰিত চাইদুৱাৰত, চাইদুৱাৰত আমাৰ মেচ কছাৰী ডেভেলপমেণ্ট কাউন্সিলৰ তাৰমানে এখন হল এখন বনাই আছে আৰু বহুত দিনৰ আগতে বনাইছিলে, তাৰমানে পইচা পাতি নোহোৱাৰ কাৰণে ষ্টপ দি দিয়া হৈছিলে, এতিয়া আকৌ নতুনকৈ বনাই থকা হৈছে আৰু একেবাৰে ৰাস্তাৰ ওচৰৰ পৰাই, একেবাৰে ৰাস্তাৰ ওচৰতে, বহুত দিনৰ আগতে বনোৱাইছিলে, তাৰমানে বন্ধ হৈ গ'ল কামটো, লকডাউন চকডাউন আহি গ'ল, ফাংচন বন্ধ হৈ গ'ল, এতিয়া নিজাববীয়াকৈ বনাই থাকিবলগীয়া হৈছে। তাৰপিছত আহিবলৈ কাৰণে লোকেশ্যনটো একেবাৰে ৰাস্তাৰ ওচৰতে আছে, ধুনীয়াকৈ মেপটো মাৰিলে হ'ল, আসাম ৰাইফল কেম্পৰ একেবাৰে ওচৰতে আছে, ৰাস্তাৰ একেবাৰে ওচৰতে, ডাঙৰ এখন বুধবাৰ বজাৰ এখন বহে, লোকেশ্যনটো বুধবাৰ বজাৰ দলঙৰ ওচৰতে আছে, তাৰমানে চাই লওঁ আৰু ন চবে। আমি তাৰমানে নতুনকৈ বনাই আছোঁ আৰু, এখন ডাঙৰ এখন কনফাৰেঞ্চ হ'ল, ইয়াতে মিটিং চিটিং কিবা কিবি হ'ব আৰু ৰাতি দূৰৰ পৰা আলহী চালহী আহিলে থাকিব পাৰিব ইয়াত, একেবাৰে বুধবাৰ বজাৰ দলঙৰ ওচৰতে, আৰু লোকেশ্যনটো কৈ দিছোঁ, চাইদুৱাৰ 78401-03 শোণিতপুৰ অসম, এইটো চাইদুৱাৰ মেইন হাইৱে ৰোড। তাৰপিছত এইখনে মেচ কছাৰী ডেভেলপমেণ্ট কাউন্সিল কালচাৰেল হ'ল গভৰ্ণমেণ্ট অফ আছাম, আৰু এইটো চাইডে বৰমৰা মেইন ৰোড পুলিচ থানাৰ একেবাৰে ওচৰতে, এইখনে তাৰমানে বনাই থকা হৈছে এতিয়া। যাব 5-6 লাখমান যাব এইখনত, নিজাববীয়াকৈ বনাই আছোঁ আৰু আমি, তাৰমানে বাহিৰৰ কেইটা আহিলে ধুনীয়াকৈ থাকিব পাৰিবি আৰু নে কি, আৰু আমাৰ ডেকাবিলাকৰ ধুনীয়াকৈ কিবা কিবি পাতিলে ফিল্ড ওচৰতে আছে, ধুনীয়াকৈ হৈ যাব আৰু, উহু উহু হৈ যাব। এইখন মোৰ বাহনখন একদম অৱস্থাই নোহোৱা হৈ গৈছে, পাই উহু উহু স্পীডত চলাই দিওঁ যে, সেইটো কাৰণে আৰু এনেকুৱা হৈ গৈছে। হাই কৰি নক, এই হাঁহিহে দেউ, অ কিমানমান খৰচ হ'ব ঐ সদায়, কিমানমান খৰচ হ'ব, 4-5 লাখ যাব ন, সেই টাইলছ লগাব লাগিব, এইটো কাৰ্যালয় অফিচ ৰুম হ'ব, ধুনীয়া আছে ন, আমাৰ অল অসমৰ পৰা যেতিয়া আপাৰ আসাম ডিমাপুৰ চিমাপুৰ বা গোৱালপাৰা চোৱালপাৰা গুৱাহাটী চুৱাহাটীৰ পৰা যিমান মানুহ আহিব চব ইয়াতে থাকিব পাৰিবি আৰু তহঁতে ধুনীয়াকৈ। এইটো কনফাৰেঞ্চ হল অলপমান সৰু হৈছে বাৰু, কিন্তু ধুনীয়াকৈ বনাম, অৱস্থাই নাই আৰু, পাই চৰকাৰে অকণমান চকু মেল নাচায় আৰু। মেচ কছাৰী ডেভেলপমেণ্ট কাউন্সিলৰ হুলকৰ লোকেশ্যনটো মই আৰু এবাৰ কৈ দিওঁ, তাৰমানে শোণিতপুৰ জিলা তেজপুৰৰ পৰা চিধাই আহিব লাগিব, একেবাৰে পূৰা চিধাই আহিব লাগিব, তাৰমানে তেজপুৰৰ পৰা চিধা আহি বালিপাৰা পাবি, বালিপাৰাৰ পৰা চাইদুৱাৰ বুলি ক'ব লাগিব, মেপত মাৰি দিবি 78401-03 চাইদুৱাৰ, একেবাৰে আসাম ৰাইফলৰ কেম্পৰ ওচৰতে, চাইদুৱাৰ থানাৰ ওচৰতে, আৰু বুধবাৰ বজাৰ প্ৰত্যেক সপ্তাহৰ বুধবাৰে তাৰমানে ইয়াত আমাৰ ইয়াত বজাৰ বহে, ত' সেইটোৱে লোকেশ্যন আৰু। কেঞ্চিৰ কাম আছে, দৰ্জা খিৰিকীৰ কাম আছে, প্লাষ্টাৰৰ কাম আছে, টাইলছৰ কাম আছে, বহুত কাম আছে, টিঙৰ কাম আছে, RCC বনাবই নোৱাৰোঁ, এনেকৈ বনাই দিছোঁ আৰু, বেলেগবিলাকৰ হল ঘৰবিলাক ইমান ধুনীয়া ধুনীয়া, আমাৰবিলাক চাহ আকৌ ভাঙা চিঙা একেবাৰে, অৱস্থাই নাই, আকৌ এই মোদীজী ওপৰত আছে সেৱা, ঐ খৰদাই ঐ এবাৰ দেখা দে যাওঁ আৰু, ঐ এইটো খৰদাই যাওঁ আৰু, থাক লাগি থাক তহঁতে, দেই আহিম মাজে মাজে, অৱস্থাই নাই আৰু আমাৰ ঘৰখন, মামাই চকু মেলি নাচায় আৰু, শিল চিল পুৰা পৰি আছে, আকৌ ৱাল ভেটিব লাগিব এইবিলাকত,
কিনাৰে কিনাৰে হেঙেৰা য'ত য'ত আছে চাৰি সীমা, পইচাই নাই, কি যে কৰোঁ আৰু।